নমস্কাৰ, মোৰ নাম শ্ৰীমতী জুৰি গগৈ। মই মিচিং জনজাতিৰ মধ্য ইংৰাজী বিদ্যালয়ৰ সহকাৰী শিক্ষয়িত্ৰী। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোক সকলো কুশলে আছা। ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ লগত অষ্টম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ 23 নং পাঠৰ মৌলিক অধিকাৰ পাঠটো আলোচনা কৰিম। তোমালোকে সকলোৱে নিজৰ নিজৰ পাঠ্যপুথি আৰু কপি বহী উলিয়াই লোৱা। ছাত্ৰীসকল, মৌলিক অধিকাৰ পাঠটো আলোচনা কৰিবলৈ যোৱাৰ আগতে আমি মৌলিক অধিকাৰনো কি এই বিষয়ে জানি লওঁ আহাচোন। ছাত্ৰ ছাত্ৰীসকল, আমাৰ দেশ ভাৰতবৰ্ষ এখন গণতান্ত্ৰিক দেশ, আগৰ আপোনালোকেও সকলোৱে জানা। এই গণতন্ত্ৰত কিছুমান বিশেষ নীতি আছে, তাৰ ভিতৰত স্বাধীনতা, সমতা, ন্যায়, অধিকাৰ। এখন স্বাধীন ৰাষ্ট্ৰৰ নাগৰিকসকলৰ ব্যক্তিত্ব বিকাশ আৰু স্বচ্ছন্দভাৱে জীয়াই থাকিবলৈ এটা সুন্দৰ বাতাৱৰণৰ প্ৰয়োজন। বিভিন্ন পৰিস্থিতিত নাগৰিকসকলে উপভোগ কৰিব পৰা সা সুবিধাৰ বাতাৱৰণেই হৈছে অধিকাৰ। উদাহৰণস্বৰূপে, বিদ্যালয়ত শিক্ষা গ্ৰহণৰ সুবিধা পালেহে এটি শিশু শিক্ষিত হৈ ভৱিষ্যতে সুনাগৰিক হ'বলৈ সক্ষম হ'ব। গতিকে তেওঁ শিক্ষা লাভ কৰাৰ অধিকাৰ আমি দিব লাগিব, তেতিয়াহে তেওঁৰ বিকাশ ঘটিব। আমাৰ দেশৰ সংবিধানে এইদৰে কেইটামান অধিকাৰ সকলো নাগৰিককে দিছে আৰু এই অধিকাৰবিলাক সাব্যস্ত কৰাত কোনোৱেই কাকো বাধা দিব নোৱাৰে। সেয়ে এই অধিকাৰবিলাককে কি বুলি কোৱা হয়, মৌলিক অধিকাৰ। এই অধিকাৰবোৰক কিয় আমি মৌলিক অধিকাৰ বুলি কোৱা হয়, তলৰ চিত্ৰকেইপদখনৰ দ্বাৰা বুজিবলৈ চেষ্টা কৰোঁ আহাচোন। মই বজাৰলৈ যাওঁ, তই ভালদৰে ঘৰখন মচা কচা কৰি থবি। অৰ্থাৎ এই প্ৰথম দৃশ্যটোত আমি দেখিছোঁ যে এইগৰাকী হৈছে এগৰাকী ঘৰৰ মালিকনী আৰু সেই মানুহঘৰত এগৰাকী হৈছে এগৰাকী কাম কৰা ছোৱালী। মালিকনীজনী ইতিমধ্যে বজাৰলৈ গৈছেগৈ আৰু সিহঁতৰ ঘৰত বন কৰা ছোৱালীজনী, তাইৰ নাম হৈছে পৰিণীতা। তাই খিৰিকীখনেদি বাহিৰলৈ চাই আছে। ওচৰতে এটা ৰাস্তা আছে, সেই ৰাস্তাটোৱেদি কণ কণ ছাত্ৰ ছাত্ৰীসকল এইখন এখন বিদ্যালয়লৈ গৈ আছে। পৰিণীতাই খিৰিকীয়েদি কণ কণ ছাত্ৰ ছাত্ৰীসকলক দেখিছে। তাই কৈছে, ময়ো যদি সিহঁতৰ দৰে স্কুললৈ যাব পাৰিলোহেঁতেন। সকলো ল'ৰা ছোৱালী স্কুললৈ গৈছে, পৰিণীতাক মন্টু ঠিকাদাৰৰ ঘৰৰ পৰা আনি স্কুলত দিয়াহি। এতিয়া আমাৰ সমাজত লগতে বিদ্যালয়ত এটা মাতৃগোট থাকে, সেই মাতৃগোটৰ সদস্যাসকলে পৰিণীতাৰ মাকক লগ হৈ কৈছেহি যে তোমাৰ পৰিণীতাক মন্টু ঠিকাদাৰৰ ঘৰৰ পৰা লৈ আনি অইন ল'ৰা ছোৱালীৰ দৰে তাইকো আনি স্কুলত দিয়াহি। এৰা, তোমালোকে ঠিকেই কৈছা। পৰিণীতাৰ মাকে কৈছে যে হয়, তোমালোকে ঠিকেই কৈছা। মাতৃগোটৰ সদস্যাসকলৰ কথামতে পৰিণীতাৰ মাকে মন্টু ঠিকাদাৰ ঘৰলৈ গ'ল। মন্টু ঠিকাদাৰ ঘৰলৈ গৈ মন্টু ঠিকাদাৰৰ পত্নী কৈছে, বাইদেউ, মই পৰিণীতাক নিবলৈ আহিছোঁ। এতিয়া মন্টু ঠিকাদাৰ পত্নীয়ে কৈছে যে তাইক যাবলৈ দিব নোৱাৰোঁ, তুমি টকা দুশকে লৈ যোৱা। অৰ্থাৎ কৈছে যে পৰিণীতাক মই যাবলৈ দিব নোৱাৰোঁ, তাৰ সলনি তুমি টকা দুশকে লৈ যোৱা। পৰিণীতাৰ মাকে মাতৃগোটৰ সদস্যাসকলক ক'লেহি যে পৰিণীতাক মন্টু ঠিকাদাৰ ঘৰৰ পৰা আনিবলৈ নিদিয়ে। মাতৃগোটৰ সদস্যাসকল আৰু পৰিণীতাৰ মাকে লগ হৈ ওচৰৰ আৰক্ষী থানালৈ গ'ল আৰু আৰক্ষী থানালৈ গৈ আৰক্ষী বিষয়াজনক কৈছে, ছাৰ, মোৰ ছোৱালীজনীক মন্টু ঠিকাদাৰৰ ঘৰৰ পৰা আনিবলৈ নিদিয়ে, তাইক যেনে তেনে ঘূৰাই আনক ছাৰ। তেতিয়া আৰক্ষী বিষয়াজনে ক'লে, আপুনি প্ৰথমতে ইয়াত এখন দৰখাস্ত দিয়ক, তাৰপিছত আমি ব্যৱস্থা ল'ম। ইয়াৰ পৰা আমি গম পাইছোঁ যে আমি যদি যিকোনো এটা গোচৰ তৰিবলৈ আৰক্ষী থানালৈ যাওঁ, তেতিয়াহ'লে আমি এখন দৰখাস্ত দিব লাগিব, এখন FIR দিব লাগিব, তেতিয়াহে তেওঁলোকে কেছটো বিচাৰ কৰিব। আৰক্ষী বিষয়াক লগত লৈ তেওঁলোক ঠিকাদাৰৰ ঘৰলৈ গ'ল আৰু পৰিণীতাক লৈ আহিল। মাতৃগোটৰ সদস্যাসকল আৰু পৰিণীতাৰ মাক মন্টু ঠিকাদাৰৰ ঘৰলৈ গ'ল, লগতে পুলিচ বিষয়াজনো গ'ল আৰু পৰিণীতাক লৈ আহিলে। এইটো দৃশ্যত চোৱা, তোমালোকে পৰিণীতাক লৈ আহিছে আৰু পৰিণীতাই মাকক সাবটি ধৰিছে। পৰিণীতাৰ মাকে কৈছে, ব'লা মাজনী, তুমিও অন্য ল'ৰা ছোৱালীৰ দৰে স্কুললৈ যাবা। পৰিণীতা ইতিমধ্যে আহি ঘৰ পালেহি। এইটো দৃশ্যত চোৱা, মাক এয়া আৰু পৰিণীতা। পৰিণীতাই কৈছে মাকক, মা, মই স্কুললৈ যাওঁ।
আৰু স্কুললৈ গৈ তাই কৈছে বা মোৰ কি আনন্দ মই স্কুলত পঢ়িবলৈ পাইছোঁ ইয়াত লগৰীয়াসকলক লগ পাইছে লগ পাই তাই বহুত আনন্দ কৰিছে কৈছে যে মই কিমান আনন্দ পাইছোঁ মই আজি স্কুলত পঢ়িবলৈ পাইছোঁ ইয়াতে আমাৰ যিটো মৌলিক অধিকাৰৰ পিছৰ খণ্ডত পিছত আমি পঢ়িবলৈ পাম শিক্ষাৰ অধিকাৰ সেই শিক্ষাৰ অধিকাৰটোৰ পৰা পৰিণীতা বঞ্চিত হৈছিল তাৰপিছত চোৱা মালিকনীয়ে জোৰ জুলুমকৈ পৰিণীতাক কাম কৰোৱাই মাকৰ লগত আহিবলৈ নিদিয়াৰ বাবে তেওঁৰ বিৰুদ্ধে থানাত এটা গোচৰ ৰুজু কৰা হ'ল মাক আৰু মাতৃগোটৰ মহিলাসকলে এইদৰে আইনী ব্যৱস্থা লোৱাৰ বাবে পৰিণীতাই লোকৰ ঘৰত বন কৰা ছোৱালী হৈ নাথাকি সংবিধানে প্ৰদান কৰা শিক্ষা গ্ৰহণৰ অধিকাৰ লাভ কৰিলে এইদৰে নাগৰিকসকলৰ প্ৰতিভা আৰু ব্যক্তিত্ব বিকাশ কৰিবলৈ সংবিধানে যিবিলাক অধিকাৰ প্ৰদান কৰিছে সেই অধিকাৰসমূহকে মৌলিক অধিকাৰ বোলে এতিয়া আমি মৌলিক অধিকাৰ কাক বুলি গম পালোঁ কৈছে নাগৰিকসকলে প্ৰতিভা আৰু ব্যক্তিত্ব বিকাশ কৰিবলৈ আমাৰ সংবিধানে যিবিলাক অধিকাৰ প্ৰদান কৰিছে সেই অধিকাৰসমূহকে মৌলিক অধিকাৰ বোলে আৰু এই মৌলিক অধিকাৰসমূহ উলংঘা কৰিলে তাৰ প্ৰতিৰক্ষাৰ বাবে নাগৰিকসকলে ন্যায়ালয়ো কাক চাপিব পাৰে এতিয়া ইয়াতে আমি কেইটামান প্ৰশ্ন পাইছোঁ ওপৰৰ আলোচনাখিনিৰ পৰা সেই প্ৰশ্ন এটাকেইটা আমি এতিয়া আলোচনা কৰিম ছাত্ৰীসকল ওপৰৰ কথাখিনিৰ আলমত কেইটামান চমু উত্তৰ প্ৰশ্ন উত্তৰ আলোচনা কৰোঁ আহাচোন প্ৰথম প্ৰশ্নটো হৈছে অধিকাৰ মানে কি বুজা এতিয়া অধিকাৰ হৈছে ৰাষ্ট্ৰৰ নাগৰিকসকলৰ ব্যক্তিত্ব বিকাশ আৰু স্বচ্ছন্দভাৱে জীয়াই থাকিবলৈ পোৱা সা সুবিধা আৰু এই সা সুবিধাৰ যি বাতাৱৰণ সেই বাতাৱৰণেই হ'ল অধিকাৰ দ্বিতীয় প্ৰশ্নটো হৈছে পৰিণীতাৰ মাকক মাতৃগোটৰ সদস্যাসকলে কি পৰামৰ্শ দিছিল পৰিণীতাৰ মাকক মাতৃগোটৰ সদস্যাসকলে পৰিণীতাক মন্টু ঠিকাদাৰ ঘৰৰ পৰা আনি বিদ্যালয়ত নামভৰ্তি কৰাৰ পৰামৰ্শ দিছিল তৃতীয় প্ৰশ্নটো হৈছে পৰিণীতাক আনিবৰ বাবে মাতৃগোট আৰু মাকে কাৰ সহায় লৈছিল পৰিণীতাক আনিবৰ বাবে মাতৃগোট আৰু মাকে আৰক্ষীৰ সহায় লৈছিল ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি নেক্সট পেজত আমি চাম জানি থওঁ অহা ইয়াতে আছে এইখিনি আমি ইয়াতে আমি কিনো আছে এই বিষয়ে আমি চাম ছাত্ৰ ছাত্ৰীসকল তোমালোকে ইতিমধ্যে 21 নং পাঠৰ সংবিধান আৰু ইয়াৰ প্ৰয়োজনীয়তা সম্পৰ্কে আমি পঢ়ি আহিছোঁ এই সংবিধান সভায় সংবিধান প্ৰস্তুত কৰাৰ সময়ত মৌলিক অধিকাৰৰ বাবে এখন উপসমিতি গঠন কৰিছিল এই সমিতিখনে আমেৰিকা যুক্তৰাষ্ট্ৰৰ বিল অফ ৰাইটছ ফৰাচী ঘোষণাপত্ৰ 1935 চনৰ আয়াৰলেণ্ডৰ সংবিধান আৰু 1948 চনৰ মানৱ অধিকাৰ সাৰ্বজনীন ঘোষণাপত্ৰ পৰ্যালোচনা কৰিছিল এই উপসমিতিখনৰ পৰামৰ্শমতে আদালতৰ দ্বাৰা বিচাৰযোগ্য অধিকাৰসমূহ মৌলিক অধিকাৰৰূপে গণ্য কৰে ভাৰতীয় সংবিধানখন বলবৎ কৰাৰ সময়ত সংবিধান সভাই নাগৰিকসকলক 7 প্ৰকাৰৰ মৌলিক অধিকাৰ প্ৰদান কৰিছিল এই অধিকাৰসমূহ হ'ল সমতাৰ অধিকাৰ স্বাধীনতাৰ অধিকাৰ শোষণৰ বিৰুদ্ধে অধিকাৰ শিক্ষা আৰু সংস্কৃতিৰ অধিকাৰ ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ সম্পত্তিৰ অধিকাৰ 1978 চনত সংবিধানৰ 44তম সংশোধনীৰ দ্বাৰা সম্পত্তিৰ অধিকাৰটো মৌলিক অধিকাৰৰ পৰা বিলোপ ঘটোৱা হৈছে সংবিধানৰ আমাৰ সংবিধানখন সময়ে সময়ে পৰিৱৰ্তন হৈ থাকে এই পৰিৱৰ্তন প্ৰক্ৰিয়াটোকে সংশোধন বুলি কোৱা হয় ঠিক সেইদৰে 1978 চনৰ সংবিধানৰ যি 48তম সংশোধনী সেই সংশোধনীৰ দ্বাৰা সম্পত্তিৰ অধিকাৰটো মৌলিক অধিকাৰৰ পৰা বিলোপ ঘটোৱা হৈছে 14 নং অনুচ্ছেদৰ পৰা 35 নং অনুচ্ছেদলৈ 6 প্ৰকাৰৰ মৌলিক অধিকাৰ সন্নিৱিষ্ট কৰা আছে এই মৌলিক অধিকাৰসমূহ হৈছে সমতাৰ অধিকাৰ স্বাধীনতাৰ অধিকাৰ শোষণৰ বিৰুদ্ধে অধিকাৰ শিক্ষা আৰু সংস্কৃতিৰ অধিকাৰ ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি অধিকাৰ মানে কি মৌলিক অধিকাৰ কাক বোলে মৌলিক অধিকাৰসমূহ কি এই বিষয়ে আলোচনা কৰিলোঁ এতিয়া তোমালোকে তোমালোকৰ টোকা বহি উলিয়াই লোৱা আৰু এই গৃহকৰ্মকেইটি লিখি লোৱা পাঠ মৌলিক অধিকাৰ গৃহকৰ্ম 1 অধিকাৰ কাক বোলে গৃহকৰ্ম 2 মৌলিক অধিকাৰ কাক বোলে গৃহকৰ্ম 3 মৌলিক অধিকাৰ কেই প্ৰকাৰৰ আৰু কি কি
ছাত্র ছাত্রী সকল আশা করো তোমালোকে এই গৃহকর্ম কেইটা লিখি ললা আৰু আগৰ পাঠত মই তোমালোকক পাঠৰ বাকী অংশ মৌলিক অধিকাৰৰ ভাগকেইটা আলোচনা কৰিম। ধন্যবাদ।